তার লগত সাধুৰ সংগ গোবিন্দ ঐ ৰামে যাক ভয় বায়ু বহে সুৰ যে প্ৰকাশ ইন্দে যাক ভয় মেঘ দাৰে বৰি নখত প্ৰকাশে কালে কালে বিষয় জাত ভয় হুয়া ফল পুষ্পক নদী বহে সমুদ্ৰেও পাৰণ লংঘয় অগ্নিদহে ভূমি সমে গিৰি নিমজয় আকাশে বায়ুক পথ দেই যাক ভয় ব্ৰহ্মাৱাদী যাক ভয়ে জগত সজয় সেই প্ৰভু পিতৃদ্বাৰে জগত স্বযন্ত্ৰ মৃত্যু ৰূপ হুয়া জগ তক সংহৰন্ত আপুনি নাৰী নিত্ৰ জগত ঈশ্বৰ তেহে প্ৰভু ভজনীয় ইটো জগত কপিল মুনিয়ে কৈ আছে 33 কোটি দেৱতাৰ মাজত যে ইন্দ্ৰটো আছে তেওঁৰ আদেশতে 33 কোটি দেৱতা চলি আছে সেইটো ইন্দ্ৰ ময়ে আকৌ বৰুণ যি যাক বৰুণ মেঘে কোলা হৈ আহি যি যাক মানে বৰুণে পেলায় সেই যাক বৰুণৰ প্ৰথম পোৱা তাপলিখিনি মই ক'ৰবাত শিল বৰুণ মাৰি পেলাই দেশখন সংহাৰণ মূৰ্তি লয় এই ডাঙৰ ডাঙৰ শিল যি চামে পৰি পেলাই দেশখন ক্ষতি কৰা সেই চামটো ময়ে এজাকো গৰু লৈ যাওঁতে যিটো গৰু আগত গৈ আছে সেইটো মই এখন সমাজৰ মাজত যিজনে কথা কৈ আছে সেইটো ময়ে আকৌ এখন সমাজত বিচাৰ কৰি বুজাবুজি কৰি যিটো থিয়াং কৰা বস্তুটো সেইটো ময়ে চন্দ্ৰ সূৰ্য বায়ু বৰুণ ময়ে তুমি সেইকাৰণে আমাক কৈছে তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ চৰাচৰ তুমি প্ৰভু তুমিহে ঈশ্বৰ তুমিয়ে ঈশ্বৰ কিন্তু আকৌ এতিয়া এইখিনিত ক'লে পিতৃদ্বাৰে মই জগত সৰ্জন কৰি আছো তেনেহ'লে আকৌ বুজাব লাগিব এতিয়া আমি ভগৱন্তে বিশ্বত দেখুৱালে তেওঁৱে কিন্তু আমি যদি আকৌ দেহ মাৰ্গত চাওঁ তেনেহ'লে আমিয়েই ব্ৰহ্মা আমিয়েই বিষ্ণু আমিয়েই মহে যিদিনাই আমাক পিতৃ মাতৃয়ে কন্যা এটি বিয়া কৰি দিলে সেইদিনাই আমাক সেই ব্ৰহ্মা পাৰ্টটো দিলে জীৱ সৃষ্টি কৰা হয়নে আকৌ যেতিয়া আমাৰ ল'ৰা ছোৱালী কেইটামান ডাঙৰ দীঘল হ'ল আকৌ আমাক বিষ্ণু পাৰ্টটো দিল পালন কৰা আকৌ শেষ দিনা আমি শেষ বিচনাত পৰি ভাঙি চেঙি চুৰমাৰ কৰি থৈ গুচি যাম ৰুদ্ৰ ৰূপ সেইটো ময়ে সেইকাৰণে কৈছে আমাক কাল চাৰিটা বাছি উলিয়াই লওক আজি দেৱহূতী মাতৃক কৈ আছে কি কি কাল শিশুকাল যৌৱনকাল বৃদ্ধকাল জৰাকাল এই মাছ চাৰিটাহে কাল এই চাৰিটা কালৰ আপোনালোকে কওকচোন বাৰু শিশুকালটো কেনেকৈ এৰি থৈ আহিলে পাৰিবনে ক'ব এতিয়া কোনোবাই কোনেও ক'ব নহয় বাৰু বোলে গোহাঁই বিয়া কেতিয়া পাতিলে তাৰিখটো উলিয়াই দিব ইমান চনত ইমান তাৰিখে মই বিয়া পতা হ'ল বোলে আপোনাৰ জন্ম কিমান বোলে আহিবও পাৰে কৈছে ইমান চন ইমান তাৰিখ ইমান বাৰত মোৰ জন্ম চব ক'ব পাৰিব আপোনালোকে কেতিয়া মৰিব কওকচোন পাৰিব সেইখিনিতে ফেল হ'লেই নহয় আপোনালোকে আজি ফেল কৰিলে নহয় বাৰু গতিকে আমাক কৈছে আমিয়ে ব্ৰহ্মা আমিয়ে বিষ্ণু আমিয়ে মহেশ
শিশুকাল কোনদিনা কেনেকৈ পাৰ হৈ পেলাই যে মই যৌৱনকাল পালোঁ তাৰ আঁতৰি আজিও পোৱা নাই। আকৌ যৌৱনকালৰ পাছত যে এতিয়া বৃদ্ধকাল কেনেকৈ পাইছোঁ তাৰ আঁতৰিও পোৱা নাই। এটা আঁতৰি পাইছোঁ, উঠি অহা ডেকা গাভৰু কিছুমানে ককা বুলি মাতিছে। ককা বুলি মাতা মানে বুঢ়া মানুহে মাতে ককা বুলি আৰু নহয় বাৰু। সেই বনৰপে অকণমান মই নিজে নিজে বুজি উঠিছোঁ, ময়ো অকণমান বুঢ়া হৈ আহিছোঁ নহয়নে বাৰু। তাৰপাছত জৰাকাল এটা আহিব, সেইকাৰণে আমাক কৈছে এই নৰসকল ভূত ভৱিষ্যত বৰ্তমান যিজনে নৰে এই অংকটো উত্তৰ উলিয়াব নোৱাৰে সেইজনে জন্মে জন্মে আত্মাক গতি দিব নোৱাৰে। আমি উলিয়াব লাগিব। ভূত মানে হ'ল যোৱা দিন চোৱা গ'ল, যোৱাটোক ভূত বুলি কৈছে। বৰ্তমান এই আমি চলি আছোঁ এইটো হ'ল বৰ্তমান। ভৱিষ্যত মই জানি লোৱা উচিত, ভৱিষ্যতত এদিন শেষ বিচনা এখনত পৰি এটুপি পানীৰ কাৰণে কাৰোবাক খাটি কৰি থাকিব লাগিব। দেউ পানী এটুপি, দেউ পানী এটুপি, কোনোবাই হয়তো ক'ব হেৰি কালে কিমান খেচ খেচা দেখি থাক মানে মানে বুলি কওক আৰু কথাই খেচ হয়নে। আকৌ এতিয়া নাতি পুতি যা আছেই সেই সময় যদি মই পানী বিচাৰিম, ঐ খুব পানী বিয়া ধৰিছোঁ পানী এগিলাচ দিওঁ লাগে দি এতিয়া কওক আই যাব ককাই পানী বিচাৰিছোঁ পানী এগিলাচ, আকৌ সি পাই পেলাই সেইটো কওক এই পানী এগিলাচ বিচাৰিছে, সি পাই পেলাই আৰু এটা কওক এই পানী এগিলাচ বিচাৰিছে, পানী নেযাব উপায়। আকৌ হয়তো এমুঠি অনৰ কাৰণে মই কৈ থাকিব লাগিব, দেউ মোৰ বৰ ভোক লাগিছেও দেউ, এতিয়া যেনেকৈ দমদমাই উঠিব পাৰোঁ হয়নে গোহাঁই, এতিয়া এই ভাত দিয়া ধোঁৱা ধোঁ ভাগৱতক যাওঁ বা জলপান দিয়া বা চাহ দিয়া, অকণমান দেৰি কৰিলে এতিয়া দপদপাই উঠোগে নহয়, উঠাৰ লগে লগে ভয়তে চবেই দেই আহি আৰু ন। কিন্তু এনেকুৱা এটা দিন আহিব মোৰ দপদপনি কাৰো কাণত নুসুমোৱা হ'ব। এতিয়া কিন্তু আই এপিনে আহা বুলি কোৱাৰ লগে লগে চব থিয়া হৈ লাগে ইমান, কিন্তু সেই সময়ত কোনেও নামানিব এই বুলি ক'লে ঐ এইডালে কিহৰ আটা পিঠা পাৰি আছে বুলি ক'ব আৰু হয়নে, নমাও হ'ল নিজেও হ'ল। তাই অকণমান মই আগুৱাই গৈছোঁ, মোৰ মাটি বহুতত ঘৰ এইটো ৰাস্তা এইপাই আমাৰ ঘৰ, এইপাই হ'ল বায়ন বোৱা ঘৰ আমাৰ গুৰুৱে সেইবিলাক, সেই বায়ন বোৱাটোৱে তেতিয়া যুগত বছৰ হিচাপ নাই নহয় এশ বোধহয় ওপৰত গৈছিল, তেওঁ পুতেকেহে আমাক বায়ন শিকাইছে, সেইবোৰ বায়নে তেওঁ বুঢ়াটোৱে, বুঢ়াটো আপোনাৰ ইমান ধুনীয়া মিঠা সুৰ মাত, এয়া মৰা বয়স হ'লেও আপুনি মাতটো শুনিলে কুলিৰ মাতৰ অকণ লাগি থাকিব, কি বৰগীত গাব। আৰু তাৰ তিনি চাৰিটা ল'ৰা তাৰ পুতেকহঁতৰ আকৌ ডেকা গাভৰু জীয়েক পুতেক নাতি নেকাই হ'বা এসোপা বৰাবৰ ডেকা গাভৰু হ'বা, বুঢ়াটো এপৰাতিয়ে উঠি মানে পোৱালি গীতৰ সুৰ লগাব, সেয়া সুৰ আমাৰ লগত আছে এতিয়াও আমি মানি লৈছোঁ, ইমান ধুনীয়া মিঠা সুৰ লগাব, উঠৰে উঠ পোৱালৈ এনেকৈ গোৱাৰ লগে লগে এই ডেকা নাতিকিটা আছে নহয় কি হ'লেও মৰিবা নাজানাতো চহৰত তাৰ যে টোপনি নাই আমাকো শান্তি নিদে হৈ হেন তেন কৰি যেতিয়া নাতিনীয়েক ডেকাকেইটাই দপদপাই উঠিব আকৌ বুঢ়াটো তাল খাই থাকিব, তাল খাই পাহৰি হ'বলৈ নহয় আকৌ লগাব চৰাই ডাকৰ দিনত, এই হেৰি এই ঠাণ্ডা দিনত চৰাই ডাকৰ সময়ত আকৌ লগাব, মই শুনি থাকোঁ প্ৰায় সেইবাৰ আকৌ লগোৱাৰ লগে লগে এই গাভৰুকেইজনীয়ে দপদপাই উঠিব, ঐ লৈ যাওঁ এইটো তেটো জৈ লগাই মাকৰ লাগি লৈ আহোঁ, দুনিয়া ৰাইজক জমকেইটাই নিবা জানে জম কণা হ'লে ইয়াক নিবাই নাজানা হ'ল বুলি যেতিয়া গাভৰুকেইজনীয়ে দপদপাই উঠিব আকৌ টেপা খাব, এয়া গতি আমাৰো আহিব এদিন আমাৰো আহিব ৰে হাই নাই, যিসোপাক নাতি বুলি মৰম কৰি আছোঁ সেইসোপা নাতিয়ে ঐ পানী এটোপা দিওঁ ঢেক বুলি ক'ব লাগে, এতিয়া কথাই একে ক'বগৈ এখন ৰেহাই নাই, আপোনাকো ক'ব মোকো ক'ব এদিন হয়নে, কাৰণ সেইকাৰণে আমাক কৈছে এই নৰসকল আপোনালোকে সুখৰ বন্ধুবিলাকহে তৈয়াৰ কৰিছে, আমাৰ এতিয়া বোৱাৰী চপাইছোঁ ল'ৰালৈকে সেয়া সুখেৰ বন্ধু, নাতি জন্মাইছে সেয়া সুখেৰ বন্ধু, ভাইজাসকল সুখেৰ বন্ধু, কিন্তু আচল বন্ধুটো তৈয়াৰ কৰক সুখেৰ বন্ধু, এই ৰামেশ্বৰ পাঠকে গাইছিল নহয় সুখেৰ বন্ধু দমা দমি দুখেৰ বন্ধু নাই, হাই হাই সুখেৰ বন্ধু দমা দমি দুখেৰ বন্ধু নাই, ইও সুখেৰ কালত বন্ধু তুমি জৈতে তৈতে পাবা, দুখেৰ কালত বন্ধু তুমি বিচাৰি নপাইবা,
সুখের বন্ধু দমাদমি দুখের বন্ধু না। আমি সুখের বন্ধু সোপা খুব দমাইছো, ধন টকা পয়সা ঘর মটর গাড়ি হয় নাতি পুতি এবার কাকু কোনো নাই, ইমান বা ঘর বাড়ি বানাইছো পাইম নে বিছনাখনকে লই যাবা নাই নাতি পুতি কাকু নিবা নোৱাও। সেইকাৰণে প্ৰতিমা পাণ্ডে এটা বৰ ধুনীয়া গোৱালপৰীয়া লোকগীতত দেহতত্ব গীত গাইছিল, আমাৰ লোকসকলে কাণ দেই কিছুমানে নিদেই। একবাৰ হৰি বল মন ৰচনা মানৱ দেহে গৈৰৱ কৈৰণা, একবাৰ হৰি বল মন ৰচনা মানৱ দেহে গৈৰৱ কৈৰণা, মানৱ দেহে মাটিৰ ভাণ্ড ভাঙলে হইবে খণ্ড খণ্ড, ভাঙলে দেহা জোৰা দিতে না, একবাৰ হৰি বল মন বাৰে বাৰ বেলা ডুবিলে হবে অন্ধকাৰ। যিদিনা মোৰ বেলা ডুবিব আপোনালোকৰ পোহৰ হৈ থাকিব, মোৰ কাৰণে ঘিতমা আন্ধাৰ। আৰু সেইদিনা মোৰ বৰ মৰমৰ মানুহগৰাকীয়ে ক'বনে এই আপুনি অকলে যোৱাতকৈ ময়ো যাওঁ দিয়ক বুলি ক'ব? নকয়, নাতি পুতিয়ে কোনেও নকয়, চবে মোৰ মানুহগৰাকীয়ে মৰাৰ লগে লগে কি ক'ব জানে, এই গুৰুসকল নিয়কহে ধুমাধুম নিয়কহে, এইডালৰ কাম নাই আৰু আগৰ যুগৰ পৰাই এইটো, এতিয়াতো আৰু বেছি হ'ল। এতিয়া আপোনালোকে বুজি পোৱা নাই, বুজি নাপাবে এইবাৰ নৰেন্দ্ৰ মোদীকে গোটেইসোপাই ভোট দিলে নহয় গম পাব। এতিয়া নৰেন্দ্ৰ মোদীয়ে কি চাকুলা এটা উলিয়াইছে জানে, বিধৱা মানুহে বোলে 20,000 টকা পাব। তেনেহ'লে আমাৰ কিছুমান মানুহ যদি গিৰিয়েকহঁতে খং দেখুৱাই মই যদি তই অতি সোনকালে মৰ্যাওঁ মই 20,000 টকা পেঞ্চন পাই থাকিম। অঁ, বিধৱা মানুহ বোলে পেঞ্চন দিব, বিধৱা মানুহ 20,000 টকা দিব, তেতিয়াতো আৰু শান্তি নোৱাৰ হ'ব। এতিয়া যদি মোৰ পৰিবাৰ তেনেকুৱা এসোপা পায়, মই যদি কাৰোবাৰ কৰি থাকোঁ তেতিয়া কি হ'ব, সেইডাল নোমোৱাও হ'ল নিদিয়াও হ'ল ধুমাধুম মই, তেও মই পেঞ্চন পোৱা হ'ল, হয়নে? তাৰ প্ৰমাণ আমাৰ সুধক, আমি তিনিজনে এটা জেগাত আজি কেইবাবছৰ আগৰ কথা কৈছোঁ, এটা জেগাত নামঘৰ মুখত যাই পেলাই ৰৈছোঁ, এতিয়া ভাগা ভাগি কৰিম ভাগৱতৰ পৰা নামিছোঁ। তেনেকুৱাত ভাদমহীয়া নামঘৰৰ পৰা আইসকলে নাম গাই ওলাই আহিছে, এইপোনৰ পৰা এগৰাকী গৈছে বয়সস্থ গোসানী, যোৱাৰ লগে লগে এইকেইগৰাকীয়ে কৈছে আপুনি যে নামঘৰক আহে নাই, আপুনি নাহাতে নামখন ভাল হোৱা নাই নহয়, কিয় নাহা হ'লে, আপুনি আহিব আকৌ, আপুনি নাহিলে নামখন ভাল লগা নাই। এই মানুহগৰাকীয়ে আকৌ কৈছে দেহিয়াই নামক আহিবি যা, নামক আহিবি, নামক আহিবি, আমাৰ সেইডাল ইফলীয়াও হোৱা নাই সিফলীয়াও হোৱা নাই, আহিবি যা দেহি, নামক আহিবি যা। মই কাণ দি আছোঁ এইপিনে, এওঁলোকৰ লগত কথা হৈ আছোঁ যদি এইপিনে কাণ দি আছোঁ, ইফলীয়াও হোৱা নাই সিফলীয়া হোৱা নাই, কোনডাল সেইডাল, তেতিয়া গম পালোঁ ও স্বামীডাল, এসময়ত ও স্বামী পাৱে পৰি হৰি কৰ, নহয়নে বাৰু? এতিয়া সেইডাল বোলে নমৰাও হ'ল নিজাও হ'ল, ইফলীয়াও নাই হোৱা সিফলীয়াও নাই হোৱা দেই, নামক আহিবি যা আহিবি যা, এয়া সেইটো দেখ। গতিকে কৈছে দুনিয়া এদিনৰ দুনিয়া, দুদিনৰ দুনিয়া ফুলনি বাৰী, ধুনীয়া শৰীৰত জোৱাৰৰ শেষ নাই দিন যায় নাহে ঘূৰি। সেই লোকসকল বংগদেশৰ চৈতন্যদেৱে লিখিছে, ভাবিও চিন্তিও কৰিও কাজ কৰিও ভাবিও না, চাৰ মধ্যে মাংসের জোল চাৰ কামিনীৰ কুল, গৌৰাং নিতাই হৰি হৰি বোল, তেহে যদি আমি নিস্তাৰ পাওঁ। গোবিন্দ যমরাজা তার পাপ করিয়ার, অদুত কবুলন্ত আক ভুঞ্জায়ুনি কার, স্বামীর বসনে তেটি খনে দূত স্বয়ং, বাঘে যে নগর জি যাই তাহাক ধৰয়ং, সমস্তে
শরীরে কারো তিন কবেহাই লগায়ে অগণিত পাপি পুড়ি যাই সনুতার মাংস কাটি তাকে জীবন্ততে সগুণেত নয়নারী সর্প বিষা মহদাহ তাক বেহি খাই দেহার পীড়াত ইয়াতি আজি দেৱহুতি মাতৃয়ে কপিল মুনিক এইকণ সুধিছে, হে বাছা কত ভাগ্যে তোমাক যে মই পুত্ৰ পালো, তিনিটা জন্মৰ আগতে কিমান পুণ্য সঞ্চয় কৰাৰ ফলত তোমাক পুত্ৰ পালো, তুমি এইকণ কথা বুজাই দিয়াচোন, আমাৰ নৰসকলে কেনেকুৱা কেনেকুৱা পাপ কৰিলে, যম ৰজাসকলে বা যমদূতসকলে কেনেধৰণৰ শাস্তি দি, আজি এইকণ কথা আমাক কৈ আছে, যিসকলে দুগৰাকী স্বামীয়া পত্নী এটা ল'ৰাই এগৰাকী ছোৱালী আনিল বা ছোৱালীগৰাকীয়ে স্বামী ঘৰত সোমালে আহি তেওঁলোক দুয়ো আগত ক'ত কেনেকৈ চিনাকি আছিল তাৰ কোনো আঁতৰি নাই, সেইদিনাৰ পৰা জানি লোৱা উচিত তেওঁলোকে নিজৰ স্বামী পত্নী, ইজনক সিজনে যদি ভাণ্ডক কৰি খায়, ইজনে সিজনক যদি এৰি খায়, তেনেহ'লে এসময়ত যম ৰজা যমদূতে লৈ যায় তেওঁ নানান শাস্তি দি এনেকুৱা এটা জেগাত শাস্তি দিব তেওঁক মাংস কাটি আকৌ তেওঁকে খুৱাব। গতিকে আমি এক নম্বৰতে জানানে আমাৰ নজানি পেলাই পাপবোৰ বেছি হয়, আকৌ কিছুমান জানেই নহয়নে বাৰু, যেনেকৈ এতিয়া মন্দিৰবোৰত চুৰ সোমাই ফুৰিছে, মন্দিৰত চুৰ কৰিলে যে পাপ হয় কোন মানুহে নাজানে কওকচোন, সদায় মঠ মন্দিৰত দান দিব লাগে, কিন্তু কিছুমানে জানিও পাপ কিছুমান লগাই লয়। এতিয়া এক নম্বৰতে আমাক বুজালে দুটা ল'ৰা ছোৱালী, তেওঁলোকে জানি লোৱা উচিত, যিদিনাই স্বামী পত্নী হ'ল সেইদিনা তেওঁলোকে অৰ্থাৎ পুৰুষৰ অৰ্ধাংগিনী বুলি কয় আইগৰাকী বা নাৰীগৰাকী, তাৰমানে মোৰ আধা অংশ মোৰ পত্নীক দিয়া হ'ল আৰু মোৰ পত্নীয়ে কিন্তু তেওঁ গোটেই অংশটো মোক দিয়া হ'ল, তেনেহ'লে সেই দুজন সখীত্ব, সেই দুজন বন্ধু বান্ধৱ আমাক চাৰি প্ৰকাৰে লাগে। ইয়াৰ মাজতে মই কৈছোঁ এই আমাৰ গায়স্থ ধৰ্ম গ্ৰন্থখনতো এইবোৰ কথা পাব। আমি অধমে আজি এই আগত এবাৰ ভাগৱতত আহোঁতে কেইগৰাকীমান মানুহে পুথিৰ কথা সুধিছিলে, আজি সাত আঠপদমানৰ পুথি দুই চাৰি কপি আনিছোঁ, পাৰিলে লৈ যাব গুণী জ্ঞানী হওক। এতিয়া এই দুগৰাকীয়ে মানে স্বামী পত্নী এনেকুৱা হ'ব লাগিব তেহে ভকতি কৰিব পাৰিব, আজি কপিল মুনিয়ে কৈ আছে, ইজনে সিজনৰ ওপৰত আত্মবিশ্বাস আনিব লাগিব, ইজনে ইজনৰ ওপৰত আত্মবিশ্বাস আনিব লাগিব, স্বামী লৈ নাৰী পাতে সোণৰ সংসাৰ, স্বামী নহ'লে নাৰী দিনতে আন্ধাৰ, আটাইতকৈ শাস্ত্ৰত কৈছে বেমাৰ ডাঙৰ বেমাৰ এটা আছে, যদি কেনেবাকৈ কোনোবা দুটা স্বামী পত্নীক সেইটো বেমাৰে পালে তেনেহ'লে এইখন পৃথিৱীত ভকতি কৰাটো দূৰৰ কথা, তেওঁলোকৰ গোটেই জীৱনত শান্তি নহয়ে। কি বেমাৰ জানে, বিয়া সোমায়ে পত্নীগৰাকীয়ে স্বামীক শুভা মানা, স্বামীয়ে পত্নীগৰাকীক শুভা মানা, যদি এইটো বেমাৰ হ'ল সেয়া হ'লেও কাম শেষ আৰু, ভকতি কৰা দূৰৰ কথাই, সেইটো কোনোদিনে আনিব নাপায়। ছোৱালীসকলে জানি লোৱা উচিত, মই তেওঁক স্বামী বৰণ কৰিছোঁ, এওঁ মোৰ স্বামী, তেওঁ য'তেই যায় পাপ নকওক, মোৰ আহে যায় একো নাই, মই সদায় সত্ৰত থাকিব লাগিব। আৰু এটা ল'ৰাই যদি ভাবে মই বিয়া কৰি আনিছোঁ এগৰাকী মোৰ পত্নী, তাই যদি মোক চাই যদি এসোপা ক'ৰবাত পাপ কৰি লয় অধুগতি তাই যাব, মোক দিব নোৱাৰে, এই বিশ্বাসটো যদি আহে তেনেহ'লে আহি গ'ল। এক আৰু এটা হ'ল, আপোনালোকৰ ল'ৰা ছোৱালী জন্ম হোৱাৰ লগে লগে যদি ল'ৰা ছোৱালীক দেখুৱাই পেলাই পিতৃ মাতৃয়ে কাজিয়া লাগি থকা হ'ল, কাম শেষ, সেয়া ল'ৰা ছোৱালীক টিউচন দিয়া হ'লীয়া,
আকৌ যদি ল'ৰা ছোৱালী অকণমান ডাঙৰ ডুঙৰ হওঁতে অকণমান চাৰি বছৰ তিনি বছৰ দানা জনা হোৱাৰ পৰা যদি কেনেবাকে মানে স্বামীয়ে পত্নীক টঙুনীয়া গিলা কৰি থকা খেলা এটা আছেই নহয় কিছুমান ঘৰত অসমত পাইছোঁ কিছু কিছু জেগাত, সেইটো যদি খেলা হ'ল সেই সেঘৰ শেষ। ভকতি দূৰৰ কথা, কিন্তু ভকতি ক'ত আছে দৰ্জাখনো দেখা নাপায়, হয়নে? গতিকে কোনো দিনে নিজৰ ল'ৰা ছোৱালীক দেখুৱাই নিজৰ মাক বাপেকে কাজিয়া পেচাল লাগিব নাপায়। আৰু এটা মই ক'লোঁ, মই শাস্ত্ৰ পিনৰ পৰা কৈছোঁ, সবায়ে লাগিব সেইটো মাক আৰু পুতেক জীয়েক দুটা, ল'ৰা ছোৱালী দুটা আৰু স্বামী পত্নী, তেওঁলোকৰ মাক বাপেক দুটা। আপোনালোকে ল'ৰা ছোৱালী দুটাক দেখুৱাই পেলাই দুইটাই কোৱা মাতা কৰি পেলাই এদিন কাজিয়া এখন লাগিবচোন, লাগিব আৰু এনে কাজিয়াৰ লগে লগে কোনটো কাৰ ফলীয়া হয় তেতিয়া আপোনালোকে লগে লগে প্ৰমাণ পাব, মায়েকৰ ফলীয়া ল'ৰাটো হৈ যাব, জীয়েক বাপেকৰ ফলীয়া হ'ব, প্ৰমাণ কৰিব। মই এইবোৰ প্ৰমাণ পোৱা মানুহ, শাস্ত্ৰত পাই পাই মই প্ৰমাণ কৰিলেহে আপোনালোকৰ মাজত বক্তৃতা দাঙি ধৰিম, প্ৰমাণ আছে দিয়ক। তাৰমানে জীয়েকে বাপেকৰ প্ৰতি যিটো চেনেহ, মা পুতেক আকৌ মাকৰ প্ৰতি যিটো চেনেহ, তাত ভাগ হৈ যায়। মই মানে আগতে মোৰ পৰিবাৰ কৈছোঁ, এয়া আমি দুয়ো বাৰু এয়া মই শাস্ত্ৰত পাইছোঁ, আমি আজি ইহঁতকেইটাক দেখুৱাই কাজিয়া লাগো, চাম বাৰু, তোমাক বাৰু নামাওঁ কিন্তু মাৰিবৰ কাৰণে মানে মই এনেকৈ লাখুটি এডাল লৈ এনেকৈ যাম আৰু, তুমিও সময় ক'বা মাৰচোন চাওঁ বাৰু, মাৰচোন চাওঁ এনেকৈ ক'বাচোন বাৰু দেই, হয় দিয়ক হেই গোসাঁইসকল একে প্ৰমাণ পাইছোঁ, তোক আজি হাৰতি ভাগিম বুলি যেতিয়া লাখুটিয়া এডালি ল'লোঁ, তাৰ পাছত আমাৰ মাকে মানে মানে চামচোন বা মাৰ আজি মাৰ যদি মাৰচোন তোৰ হাততে, মই এনেকৈ ক'লে কোৱাৰ লগে লগে মোৰ ল'ৰাটো আহি তাই ফলীয়া হৈ গ'ল, মোৰ জীয়েকজনী মানে ছোৱালীজনী গাভৰু ছোৱালীজনী মোৰ ফলীয়া হৈ গ'ল। তেতিয়া তাৰপাছত মই হাঁহিছোঁ, হাঁহি পেলাই কৈছোঁ সেই ল'ৰা ছোৱালীকেইটাক কৈছোঁ, ঐ আমি তাৰমানে শাস্ত্ৰত পাই পেলাই এইটো এটা এক্টিঙে কৰিছিলোঁ তহঁতৰ আগত দেই, তহঁতে কিন্তু এইটো সঁচা কাজিয়া বুলি মানি নল'বি, হা কিও বুলি কৈছিল ল'ৰাটোৱে, কৈছে কিও এইবিলাক বুলি কৈছে, মই বোলো অঁ প্ৰমাণ এটা কৰিলোঁ আৰু। গতিকে পিতৃৰ প্ৰতি জীয়েকৰ খুব ডাঙৰ চেনেহ থাকে, মাকৰ প্ৰতি পুত্ৰৰ খুব ডাঙৰ চেনেহ থাকে, গতিকে মন কৰিবচোন বাপেকে যিমান ডাঙৰ বেয়া কথাই নকওক পুতেকক টপকৈ ঘৰৰ পৰা আঁতৰি নাযায়, মাকে যদি খুব ডাঙৰ কথা কয় আঁতৰি যাব কিন্তু, মনত ৰাখিব এইবোৰ। আজি কপিল মুনিয়ে নিজৰ মাতৃক বুজাই আছে, তাৰমানে কি আমাৰ গাৰ্হস্থ ধৰ্ম সমান, কপিল মুনিক আজি কপিল মুনিয়ে আজি মাকক কৈছে, মাতৃ ঐত্যে স্বৰ্গ ঐত্যে নৰ্ক ঐত্যে গণবলো ঐত্যে ব্ৰহ্মলোক শিৱলোক সকলো বিষ্ণু লোক এই পৃথিৱীখনতে আছে, যোনে যি কৰ্ম কৰে তাৰ ফল নিশ্চয় পাব, গতিকে আপোনালোকে ভাল কৰ্ম কৰক নিশ্চয় ভাল ফল পাব। লেচু যদি এজোপা লগায় আপুনি লেচু খাব পাৰিব, আৰু যদি টেঙা আম এজোপা লগায় আপুনি টেঙা আমে খাব লাগিব। গতিকে আমাক কৈছে নিজৰ স্বভাৱ নিজে আমি ভাল কৰিলেহে আমি এই ভকতি উপাৰ্জন কৰিব পাৰিম। গোবিন্দ অয় ৰামে হাত ভৰি টাংগে কতু হস্তি গ ৰকাই পৰ্বতত তুলি কতু অধত পেলাই আমি সকয় আদি যত যত আশয় এই মতে পাপ ফল সবাকু ভুঞ্জয় ইষ্টি বা পুরুষ যেই পাতক করয় সেই যাই দুর্ঘুরন রক ভাগি হয় স্বর্গ নরক দুই কুইতে দেখা আয় কতু সুখী কতু হুদু সত প্রাণ যায়। এতিয়া আমাক দেখুৱালে নারী বা পুরুষ কোনো প্রশ্ন নাই,